হাই কি খবৰ আপোনালোকৰ ভালনে আশা কৰোঁ আপোনালোক ভালেই আছে মই অন্যটো ভিডিঅ'লৈ আপোনাক স্বাগতম জনাইছোঁ আজি বনাব লৈছোঁ মই কুন্দুলি চব্জি এই কুন্দুলিখিনি ধুই পিনি আনিছোঁগৈ কুন্দুলিখিনি ধুই অনাৰ পাছতে মই মাজে মাজে এফাল এফাল কৰি ল'লোঁ আৰু এখন প্লেটত মই পিঁয়াজ কাটি ল'লোঁ আৰু বিলাহী আৰু জলকীয়া এটা এফাল কৰি ল'লোঁ আৰু এখন প্লেটত নহৰু আদা উলিয়াই লৈছোঁ আৰু ইলাচি লং আৰু জিৰা উলিয়াই লৈছোঁ এইখিনি গৰমৰ পাছতে নহৰু আদা ইলাচি লং আৰু জিৰাখিনি দি লৈছোঁ আৰু জলকীয়াটো দি লৈছোঁ এতিয়া দি লৈছোঁ কাটি লোৱা পিঁয়াজখিনি অকণমান দি ভাজি ল'ম এতিয়া আৰু দি লৈছোঁ মই বিলাহীখিনিও এতিয়া মই কাঁহী এখনতে নিমখ হালধি কাশ্মীৰী লাল মিৰ্চ পাউডাৰ ধনিয়া পাউডাৰ আৰু গৰম মছলা উলিয়াই লৈছোঁ সেই গোটেইখিনি এতিয়া মই বিলাহী আৰু পিঁয়াজখিনিতে দি লৈছোঁ বিলাহীখিনি গলিবৰ বাবে মই পানী অকণমান দি লৈছোঁ বিলাহীখিনি ধুনীয়াকৈ সিজি যোৱাৰ পাছতে মই দি লৈছোঁ এতিয়া কুন্দুলিখিনি ইয়াত এইখিনি অলপ অলপ সিজাৰ পাছতে মই দি লৈছোঁ মান ধনিয়া অকণমান এইখিনি হৈ গ'ল এনেদৰে কেতিয়াবা আপোনালোকে বনাই পিনি খাই চাবচোন খাবলৈ বহুত ভাল লাগে আৰু যদিহে ভাল পালে আপোনালোকে লাইক আৰু কমেণ্ট কৰি দিব আজিলৈ বাই বাই